Boilah soalnya tumi. Himang kok kaise? Oi, himang kok jang koy ha. Mati sih lemak dua. সকলকে মাখ বিহুৰ মানে আগতেকে কবিছা জ্ঞাপন কৰিলোঁ আৰু এতিয়া গৈছো পুৰা পুৰা ভেলাঘৰ খণ্ডনত আৰু যিটো জায়গা গৈছো সেই জায়গাটো মানে প্ৰতি বছৰে পুৰা ধুনীয়া ধুনীয়া ভেলাঘৰ বনাটো এবাৰো মানে কিয় ভেলাঘৰ বনাইছে দেখি ভাল লাগে আৰু পূজা কৰি দেখি ভাল লাগিছে পুৰা ট্ৰেডিশনেল ড্ৰেছত মানে আছে মানে ৰিলস ৰিলস বনাব লাগিব তো গৰি পুৰা ট্ৰেডিশনেল ড্ৰেছত আহিছে মানে পূজাই হয়নে নহয় হ্যাঁ হয় এইখিনি মই আজি বেলেগ এটা কথা ক'বলৈ লৈছো যোৱাবাৰ আমি সকলোৱে মিলি ভাল টকা এটা জিকিছিলোঁ য'ত আপোনালোকৰ ভাল প্ৰতিক্ৰিয়া পজিটিভ প্ৰতিক্ৰিয়া পাইছিলোঁ আৰু আজিও আপোনালোকক মই ওৱান এজ গেমৰ কথা ক'বলৈ লৈছোঁ য'ত মই আজি আপোনালোকক জিকি দেখুৱাম ধুনীয়াকৈ তো কেনেকৈ কি কৰিব লাগে তো পোনপ্ৰথমে মই এতিয়া ওৱান এজ ভিতৰত 2000 টকা এটা লগাই দিছোঁ তো চাওঁ 2000 টকা লগাই দিছোঁ কেছ কেছ গেমত 2000 টকা লগাই দিছোঁ তো এতিয়া লাহে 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 এৰোপ্লেনৰ ওপৰলৈ গৈ আছে তো আপোনালোকে অলপমান অপেক্ষা কৰিব তাতে আপোনালোকে কেছ অন দবাই দিব তো মই কেছ অন দবাই দিলোঁ য়েছ গাইছ মই এবাৰ 5000 টকা জিকি গ'লোঁ আৰু আজি দিনটো মোৰ কাৰণে বহুত লাকি দিন হয় পৰা 5000 টকা জিকিলোঁ তো আপোনালোকে পাৰিব বিন্দাছ পাৰিব মোৰ কমেণ্ট বক্সত ওৱান এক্স পিটৰ লিংক মানে পিন কৰা আছে তাত গৈ আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব আৰু ৰেজিষ্টাৰ কৰাৰ সময়ত যদি আপোনালোকে মোৰ প্ৰম' কোডটো ইউজ কৰে মোৰ প্ৰম' কোডটো হৈছে ওৱান পাপু ইউজ কৰাৰ লগে লগে আপোনালোকে ফাৰ্ষ্ট ডিপজিটত পাব আপোনালোকে 42,000 বোনাছ তো দেৰি কৰিব নালাগে মোৰ কমেণ্টত পিন কৰা আছে লিংক ওৱান এক্স পিটৰ যাওক আৰু ডাউনলোড কৰি লওক দেখাই দিছোঁ এবাৰ সুতৰ কেনেকুৱা লাগিছে ক হা ভালটো লাগিছে ভাল লাগিছে ভাল লাগিছে আৰু আমাৰ ৰাহুলৰ ঘৰটো দেখাই দিম বাৰু আলু ভাই ঘৰটো দেখাই দিছোঁ তো মোৰ ভিডিঅ'ত হা আমাৰ আলু ভাই ঘৰটো বাহিৰৰ পৰাই দেখাই দিওঁ এইপিনে চাওক এইটো কোনোবা বাহিৰত আছিলে ভিতৰলৈ সোমাই গ'ল গৈছোন কোনোবা আছিলে মুখ ভিতৰলৈ সোমাই গ'ল দম মাৰি পেলাই মাহে আছিল এতিয়া আমি ফাইনেলি সেই ডেষ্টিনেশ্যনটো পাহি আৰু কি ক'বা কেনে লাগিছে দেখি কেনে লাগিছে ভাল লাগিছে ন আপোনালোক ধুনীয়াকৈ দেখাই আছোঁ আৰু এই ঠাইটো হৈছে আমনিশালি ৰহা ওচৰত আমনিশালি মানে এই মানুহঘৰ দেখিছে এই মানুহঘৰ সিপাই মৰিগাঁও ডিষ্ট্ৰিক্ট আৰু ইপাই নগাঁও ডিষ্ট্ৰিক্ট তো প্ৰতি বছৰে ইয়াত ধুনীয়া ধুনীয়া ভেলাঘৰ বনায় তো এইবাৰো মানে কি কি বুলি ক'ম আৰু মানে এটা প্ৰাকৃতিক সৌন্দৰ্য ভেলাঘৰ বনাইছে আপোনাৰ চাব দেখাই আছোঁ এই মানে চাওক ফটো উঠাত ব্যস্ত হৈ গৈছে আৰু পূজা এইটোৰ ওপৰত কিয় আহিছে কোৱাচোন ৰিলচ বনাব ৰিলচ বনাব আহিছে ন বাকী এই ভেলাঘৰটো চাওক কি ধুনীয়া লাগিছে পূজা কেনে লাগিছে হা এ কিনো এইটো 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 কিনো এইটো কি বুলি কয়নো এইটো হাতী এইটো কিনো পৃথিৱী এই হাতী পিছপিনে আছে যে এইটো কি কলগছ চিনি পাইছা আৰু এইখন কি নাও বা ইমান জানাচোন তুমি হা আৰু এই ওপৰত দেখিছানে এই ওপৰত হা বাকী আছে হয় অকণমান কাম বাকী আছে আৰু চাই লওক ধুনীয়াকৈ দেখাই দিছোঁ কি মজাকৈ বনাইছে বহুত কষ্ট আৰু এইখন পৃথিৱীখনক মানুহে ধৰি আছে দেখিছে ওচৰতে হাতী আৰু পিছপিনে কলগছ এখন এখন ডাঙৰ নাও মজা লাগিছে একদম ওপৰতো এজোপা কলগছ আছে তাতো মানুহ বনাই আছে চাব পাৰে কি মজা লাগিছে ৱাও
side to dekhalu etia just back side to dekhabo jao back side to nu ki ase chao goe thuniya ke back side to ek aru same from side chalo back side chalo idami bhitor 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 swa sam goe no bhitor swa ke nokal lage bilak bilak bune banabo baki ase sampurno banai hua goe nai banai ase etia proti bosore dhuniya dhuniya bhela korbo nai ei tu bhitor না এখন আছে পানি হে নাই দেখুন পানি ভরিব লাগিব পুরো ছায়া আছে ন এরব কেরা হাতি আছে কো হ্যাঁ দুটা তুমি আগে যাওছন কেরা হলে দিয়া চিন্তা কো কুড়াল নাই তোমার কুড়াল নাই Sandar na tulia sana gigi ba? Mana program itu? Yar, hai itu kau boleh gitu ya. Jitu punya message di bawah saya sih. Ini message tuh mana ki PTB kono kegua kiman mohila, PTB kono dangiya sih. Ada upor kegua kiman mohila kolgor suriya. Kolgor suriya. Ada episode hari itu deh, ada akhir mana ada antri khubesa zona sih. Jadi hari khadu ada produkon mukror kora proses satu. Ini manu soal ini jadi kora proses satu mana kegai kora proses satu mana welcome di sih. Mana produkon mukror PTB মা প্রদূষণ বিলাক আমাৰ দিনে দিনে বাঢ়ি গৈ আছে কলকাখানা ধোঁয়া চাই বা বিভিন্ন ধৰণৰ কিছুমান প্লাষ্টিক বা আৱৰ্জনাই ভৰি গৈছে গোটেই পৃথিৱীখন হয় হয় মাটি প্ৰদূষণ হৈছে পানী বায়ু সব প্ৰদূষণ হৈ গৈছে গতিকে এটা বাৰ্তা দিব বিচাৰিছোঁ যাতে পৃথিৱীখন যাতে চাফ চিকুণ ৰাখে চাফ চিকুণ বা গছ গছনি যাতে ৰুৱে গছ গছ ৰুলেহে প্ৰদূষণৰ পৰা মুক্ত হ'ব গছ থাকিলে আমি থাকিম মানুহ থাকিব গছ থাকিলেহে মানুহ থাকিব গতিকে প্ৰতি বছৰে এটা বিশেষ বিশেষ বাৰ্তা দি আহিছোঁ গতিকে ইয়াতে মোৰ বহুতখিনি ক'ব লগা থাকি যায়গৈ কাৰণ ৰাইজৰটো প্ৰতিভাটো মোৰহে প্ৰতিভা বিকাশৰ কাৰণে মই নিজে চেষ্টা কৰিছোঁ আপোনাৰ এই ক্ষেত্ৰত চৰকাৰৰ পৰা কিবা সহায় পায়নে চৰকাৰৰ পৰা ধৰি লওক বিশেষ তেনেকৈ পোৱা নাই কিন্তু 50,000 টকা আজি 5 বছৰমান আগত পাইছিলোঁ হয় সেইটোতো মই পোৱা নহয় সকলোৱে পাইছিলে সকলোৱে পাইছিলে ভেলাঘৰ বনোৱা নামত বোলে তেনেকুৱা পোৱা নাই কিন্তু চৰকাৰে কিছুমান প্ৰতিনিধি ইয়ালৈ আহে কিছুমান প্ৰতিশ্ৰুতিও দিয়ে কিন্তু প্ৰতিশ্ৰুতিবিলাক মানে মোক পালন মানে দিম বুলি পেলাই পালন নকৰে সেইটো কাৰণে মোৰ দুখ লাগে মই সেইকাৰণে মই বাবা হয়তো মই নিবিচাৰিমে চাগে কাৰণ ৰাইজৰ আশীৰ্বাদত যিখিনি মই আগবাঢ়িছোঁ আজি গাঁওখনৰ ৰাইজ দাঁতি কাষৰীয়া যিবিলাক ৰাস্তাৰ কাষত ৰাস্তা পথৰ যাত্ৰীবিলাকে যিখিনি মৰম দিছে তেওঁলোকৰ আশীৰ্বাদতে মই আগবাঢ়ি গৈ আছোঁ বুলি ক'ব পাৰি কাৰণ কিয়নো মই আজি যদি ইয়াত 1,00,000 টকা খৰচ কৰিছোঁ হয়তো কোনোবা বৰ্ষত হয়তো মোক 40-50,000 টকা এটা ৰাইজৰ পৰা মানে আহি যায়গৈ হয় নাহিলেও মই ক'ব লগা নাই তথাপিতো তেখেতলোকে যদি মোক 50,000 টকা যদি সহায় কৰিছে তথাপি মইতো অলপ হ'লেওতো মই আগবাঢ়ি পাইছোঁ বা মানুহবিলাকে ইয়াত চেলফি লৈছে বা বিভিন্ন প্ৰচাৰ কৰিছে ভাল লাগিছে মেছেজ বাৰ্তা লাগে থাকে আৰু সেই বস্তুটোৰ কাৰণে মোৰ ভাল লাগে কাৰণে মই কৰি আছোঁ অসমত প্ৰতি বছৰে আপুনি ভাল ভাল এটা উপহাৰ দি আছে মাঘ বিহুত হয় এইটো কিমান দিনমান হৈছে বনোৱা এইটো প্ৰায় ডিচেম্বৰ 15-16 তাৰিখৰ পৰা বনোৱাইছে 15-16 তাৰিখ মানে একমাহ হয় হয় আৰু একমাহ হয় এতিয়া কমপ্লিট হয় নাই ভালদৰে কমপ্লিট হোৱা নাই আৰু বাকী আছে এইবিলাক ফিনিচিং আছে হয় হয় মাত্ৰ অলপ ৰাফ ৰাফ কৰি থৈ আছে হয় 2 দিনত এইখিনি সম্পূৰ্ণ হৈ যাব ঠিকে আছে থেংক ইউ থেংক ইউ আজি ইয়াৰ পৰা আমি ধুনীয়াকৈ বিদায় লওঁ ন বহুত টাইম ৰিচ দুটা ৰিচ বনাওঁতে কিমান টাইম লাগিছে আমাৰ 1 ঘণ্টামান লাগিছে নেকি হয় এতিয়া কিন্তু পিকচাৰ কোৱালিটি ধুনীয়া আহিছে চাওঁ পিকচাৰ কোৱালিটি ধুনীয়া আহিছে কিন্তু এতিয়া বাকী ইয়াত বাই বাই দিছোঁ সকলোকে বাই বাই দেই ভণ্টি বাই বাই আপোনাকো বাই বাই এক্সিডেণ্ট